এইকাৰণে আহিলোঁ যে আমাক যোৱাকালি অৰ্থাৎ যোৱাকালি আমাক মালিগাঁও আৰ পি এফে আমাক 52টা মানে কাছু তেওঁলোকে জমা দিছিলে, গতিকে সেইকেইটা এৰিয়াৰ কাৰণে আমি ইয়াতে আহিছোঁ। তেখেতসকলে বিশেষ মানে খালি কাছকেইটাই আছিলে, আমি আজি 22টা কাছ ইয়াতে এৰি দিলোঁ। এইটোৱে আমাৰ ৰেলৱে কামাখ্যা ষ্টেচনৰ পৰা উদ্ধাৰ কৰা হৈছিলে। হয়তো হ'ব পাৰে, কিন্তু তেওঁলোকে আমাক চমজাই দিছে, আমাৰ বন বিভাগে চমজাই দিছে, গতিকে 52 ধৰা হ'ল। তাৰপিছত আমি গোটেইকেইটা চিঠিখন জমা দিলোঁ, তাৰপিছত তেওঁলোকে আমাক 22টা কাছ আজি আমাক জমা দিয়া এই দিয়াৰ কাৰণে দিছে। ত্ৰিছটা কাছ মৰিছে, সেইকেইটা তেওঁলোকে মেডিকেল ৰিপৰ্ট দিব কি কাৰণত মৰিলে, সেইখিনিয়ে এইটো আমি আচলতে এইখিনি শান্তিপুৰ বুলি কওঁ, ইয়াতে দিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।